ও ও ওছে অভিনেত্ৰী আইমি বৰুৱা আৰু মই দেখুৱাইছো যে আজি আহ সমগ্ৰ পৰিয়াল আহিছে একেলগে আৰু তেওঁলোকে আহ ভোটদান কৰিবলৈ ওলাই আহিছে মাতৃ আছে শাহুমা আছে আৰু মই প্ৰথমে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিছো আজি এটা খুব ভাল দিশ পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে মহিলাসকলে কিন্তু ভোটদান কৰিবলৈ ওলাই আহিছে প্ৰখৰ ৰ'দ যিহেতু দিনৰ ভাগত হ'ব একেবাৰে পুৱাই ওলাই আহিছে

ৰাইজৰ সঁহাৰি কেনেকুৱা দেখিছে পিজু হাজৰিকা ডাঙৰে গোটেই অসমৰ প্ৰচাৰত ব্যস্ত আছিল গতিকে নিৰ্বাচনী প্ৰচাৰৰ প্ৰায়খিনিতে ময়ে গৈছো শেষৰ দিনাখন মাত্ৰ তিনিখন নিৰ্বাচনী সভাত তেওঁ সময় দিব পাৰিলে কিন্তু তাৰ পাছতো যলৈকে গৈছো সকলো ৰাইজে কয় যে পিজু হাজৰিকাদেৱ নাহিলেও নাথাকিলেও আমি জানো যে তেওঁ আমাৰ বাবেই কাম কৰি আছে গতিকে আমি তেওঁৰ লগত আছো এইষাৰ কথাই আমাৰ আশীৰ্বাদ আৰু জাগিৰুদবাসীয়ে জানে যে পীযুষ হাজৰিকাদেৱে তেওঁলোকক লৈ কি ধৰণে সপোন দেখে জাগিৰুদক কি ধৰণে আগুৱাই লৈ যাবলৈ চেষ্টা কৰি আছে আৰু তাৰ ফল তেওঁলোকে দেখি আছে ধুনীয়া ৰাস্তা কেইটাত মথাউৰি কেইটাত ল'ৰা ছোৱালীয়ে পোৱা চাকৰিখিনিত য'ত এক টকাও দিবলগীয়া হোৱা নাই আৰু ৰাইজৰ প্ৰতিটো দুখে সুখে আমি লগত আছো কোনোবা ঢুকালেও মাত লগাবলৈ যাওঁ কাৰোবাৰ ঘৰত বিয়া হ'লেও মাত লগাবলৈ যাওঁ তেওঁ নোৱাৰিলে মই নিজে যাওঁ গতিকে এইখিনিৰ বাবে হয়তো ইয়াৰ ফল তেওঁলোকে এইবাৰ দিব নিৰ্বাচন বিহুৰ সময়ত বিহুত যথেষ্ট এইবাৰ নিৰ্বাচনত প্ৰচাৰ বিহুকে ব্যস্ত আছিলে গতিকে এইবাৰ পৰিয়ালে বিহু উদযাপন কৰা নহল বিহুতো নহল বিহুত মাহঁতকো মাত দিয়া নহ'লা কিন্তু আমি আগবঢ়াই দিবলৈ চেষ্টা কৰিছো কাৰণ এইটো তেওঁৰ সপোন তেওঁৰ হেঁপাহ তেওঁ ভালে থাকক ভগৱানে আশীৰ্বাদ কৰক যাতে তেওঁ সুস্থ হৈ থাকে তাকে কামনা কৰক মাতৃ আছে শাহুমা আছে তেওঁলোকে ভোটদান কৰিবলৈ ওলাই আহিছে আৰু আমি পিছত বৰ্তমান মই দেখুৱাইছোঁ মন্ত্ৰীগৰাকীয়ে ওলাই আহিছে আৰু তেওঁ ইতিমধ্যে মই ইয়াত বৰ্তমান দেখুৱাই আছো সেয়া আমি জানিবলৈ চেষ্টা কৰিম যিহেতু সৰুৰে পৰা ৰাজনীতিৰ লগত ব্যস্ত এই কেন্দ্ৰটোতেই সদায় ভোট দি আহিছোঁ জীৱনত গতিকে ইয়ালৈকে ভোট দিবলৈ আহি অত্যন্ত সুখী হওঁ এই গাঁৱৰ গোটেই মানুহখিনিয়ে আমাক সমৰ্থন কৰে ইয়াৰ এই আমাৰ অঞ্চলটোৰ নাইণ্টি ফাইভ পাৰ্চেণ্ট মানুহে আগুৱাই দিয়ে গতিকে আৰু নিজৰ মানুহখিনিক লগ পাওঁ সুখী হওঁফল আমি জিকিম নগাঁৱৰ কাম নকৰা মানুহজন নগাঁৱৰ লগত সম্পৰ্ক নথকা মানুহজনক এবাৰ নগাঁৱৰ মানুহে ভোট নিদিয়ে যিজন মানুহে কেতিয়াও জাগিৰলৈকে নাহিল লাহৰি ঘাটলৈকে কেতিয়াও নগ'ল লাহৰি ঘাটৰ বানপানীত মানুহ কক বকাই থাকে মায়ঙৰ বানপানীত মানুহ কক পকাই থাকে মায়ঙত আৰু বুৰ গাঁৱত লাহৰি ঘাটত গৰাখনীয়াৰ ব্যাপক ৰূপ কোনোদিনে এষাৰ ক'তো মাত নামাতিলে তাৰপাছত যদি মানুহে ভোট দিয়েটো নিজৰ কোঠাৰখন ভৰিত মৰা ভৰি হাতৰ কোঠাৰ ভৰিত মৰা হ'ব তে মানুহ ইমান এই মুহূৰ্তত মানুহে বুজি পায় মানুহটো মূৰ্খ নহয় মানুহে বুজি পায় গতিকে লাহৰি ঘাটৰ যদি গৰাখনীয়া ৰোধ কৰিছোঁ আমি কৰিছোঁ মৰিগাঁৱত পানী নাইকিয়া কৰিছোঁ আমি নাইকিয়া কৰিছোঁ জাগিৰোডত পানী নাইকিয়া কৰিছোঁ আমি নাইকিয়া কৰিছোঁ আমি ৰহাত প্ৰায় আধা এতিয়ালৈকে কাম হৈ গৈছে পানী নাইকিয়া কৰিছোঁ আমি কৰিছোঁ এতিয়া কোনো বেলেগে কৰা নাই গতিকে ডেফিনেটলি যোনে বুজি পায় কথাবিলাক ডেভেলপমেণ্ট কোনে কৰিছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত যি আই ৱাই ঘৰ আছিল আগতে এটা ৰুমৰে ঘৰ আছিল ঘৰবিলাকতো বিডিঅ' বনাইছিল ঠিকাদাৰে বনাইছিল যে ইয়ে বনাইছিল এতিয়া ঘৰটো কেনেকুৱা হৈ গ'ল মানুহে দেখা নাই জানো আগতে ফ্ৰী চাউল পাইছিল নেকি আগতে অৰুণোদয় পাইছিল নেকি আগতে কোনোবাই আয়ুস্মান কাৰ্ড পাইছিল নেকি এক লাখ চাকৰি কোনোবাই ক'ব পাৰিব নেকি যে কোনো ধৰণৰ দুৰ্নীতি নোহোৱাকৈ কোনো এজন এম এল এ মন্ত্ৰী ৰঙসী বঙীয়ে চাকৰি নোপোৱাকৈ এক লাখ চাকৰি হ'ল কোনোবাই হাঁহিব পাৰে নেকি আগতে হ'লেতো মন্ত্ৰী এম এল এম এল এ ৰঙীব গোটেই চাকৰি পালে হয় এতিয়াতো নাপায় গতিকে এই পৰিৱৰ্তনৰ কাৰণে ডেফিনেটলি ডেফিনেটলি ৰাইজে বিজেপিক ভোট দিব